নমস্কার ছাত্রছাত্রীসকল সকলো ছাত্রছাত্রীৰ বাবে লৈ আহিছো আজি এইটো ভিডিঅৰ জৰিয়তে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ প্ৰত্যেকগৰাকী ছাত্রছাত্রীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণে এই ভিডিঅটো প্ৰথমৰ পৰাই হেহলৈকে অতি মনোযোগেৰে চাই যোৱাটো নিজৰ কৰ্তব্য আজি এইটো ভিডিঅৰ জৰিয়তে প্ৰথমে আলোচনা কৰিম এইবাৰ শিক্ষাৰ্থীসকলক অৰ্থাৎ ছাত্রছাত্রীসকলক বিনা পৰীক্ষাৰ্থী অৰ্থাৎ পৰীক্ষা নিদিয়াকৈ পাছ কৰাই দিয়া হ'ব কোন ক্লাছৰ পৰা কোন ক্লাছলৈকে অৰ্থাৎ কোন শ্ৰেণীৰ পৰা কোন শ্ৰেণীৰ ছাত্রছাত্রীসকলক পাছ কৰাই দিয়া হ'ব সবিশেষ যিহেতু ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম তাৰপিছত আলোচনা কৰিম লগতে সকলো ছাত্রছাত্রীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈছোঁ এইটো ভিডিঅ'ৰ জৰিয়তে গতিকে সকলোৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে চাই যাব আৰু আপোনালোকে যদি এইটো চেনেলত নতুনকৈ আহিছে তেনেহ'লে আমাৰ এই এইটো চেনেল ছাবস্ক্ৰাইব কৰি থৈ যাব আহক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্রছাত্রীসকল আজি প্ৰথমে আলোচনা কৰিম ছাত্রছাত্রীসকলৰ বাবে আহি গৈছে এটা সুখবৰ অসম চৰকাৰৰ তৰফৰ পৰা এই সুখবৰটো ছাত্রছাত্রীসকলক দিয়া হৈছে কৈছে যে পৰীক্ষা নিদিলেও প্ৰথমৰ পৰা নৱম শ্ৰেণীলৈকে উত্তীৰ্ণ হ'ব শিক্ষাৰ্থীসকলে অৱশ্যে পৰীক্ষাটো লোৱা হ'ব বছৰেকীয়া পৰীক্ষা কিন্তু কোনোবা ছাত্রছাত্রীয়ে যদি ফেইল কৰে তেনেহ'লে ছাত্রছাত্রীসকলে পাছ কৰিব পৰীক্ষা নিদিলেও ছাত্রছাত্রীসকলে সেই পৰীক্ষাসমূহত পাছ কৰিব অৰ্থাৎ তাৰ পিছৰ ক্লাছত ছাত্রছাত্রীসকলে ক্লাছ কৰিব পাৰিব অসমৰ ছাত্রছাত্রীসকলৰ সুখবৰটো জনাইছে যে অসমৰ শিক্ষা বিভাগৰ পৰা কৈছে যে কৰোনা ভাইৰাছৰ সংক্ৰমণ আৰু দীঘলীয়া লকডাউনৰ বাবে ক্ষতিগ্ৰস্ত হোৱা শিক্ষাৰ্থীক সকাহ দিবলৈ বিশেষ নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে কৈছে যে প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈকে শিক্ষাৰ্থীসকলক বছৰেকীয়া পৰীক্ষাত অৱতীৰ্ণ নহ'লেও পৰৱৰ্তী শ্ৰেণীত উন্নীত কৰিবলৈ নিৰ্দেশ দিছে সংশ্লিষ্ট বিভাগটোৱে ইয়াত জনাইছে যে যিসকল ছাত্রছাত্রী ক্লাছ ৱানৰ পৰা নৱম শ্ৰেণীলৈকে পঢ়ি আছে সেইসকল ছাত্রছাত্রীয়ে পৰীক্ষা যিটো বছৰে পৰীক্ষা লোৱা হ'ব সেই বছৰে পৰীক্ষাত ছাত্রছাত্রীসকলে যদি ফেইল কৰে তেনেহ'লে ছাত্রছাত্রীসকলে তাৰ পৰৱৰ্তী যিটো ক্লাছ আছে সেই ক্লাছত এডমিশ্যন ল'ব পাৰিব অৰ্থাৎ পৰীক্ষা নিদিলেও ছাত্রছাত্রীসকলে তাৰ পৰৱৰ্তী ক্লাছলৈ পাছ কৰাই দিয়া হ'ব বুলি অসমৰ শিক্ষা বিভাগৰ তৰফৰ পৰা ইতিমধ্যে জাননী জাৰি কৰিছে হৈছে যে ৰাজ্যৰ শিক্ষা বিভাগৰ আয়ুক্ত সচিবে জাৰি কৰা এক নিৰ্দেশনা অনুসৰি বছৰেকীয়া পৰীক্ষা বিদ্যালয়সমূহে অনুষ্ঠিত কৰাটো বাধ্যতামূলক নহ'ব অৱশ্যে যিসমূহ বিদ্যালয়ে বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত কৰিব বিচাৰে সেইসমূহ শৈক্ষিক প্ৰতিষ্ঠানে অহা মাৰ্চ মাহৰ প্ৰথম সপ্তাহত পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিব ৰাজ্যৰ শিক্ষা বিভাগে স্পষ্টভাৱে জানুৱাৰীৰ জৰিয়তে ঘোষণা কৰিছে যে কোনো বিদ্যালয়ে বছৰে পৰীক্ষা যদি নাপাতে কোনো বেয়া প্ৰভাৱ নপৰে অৰ্থাৎ বছৰেকীয়া পৰীক্ষাটো পতাটো বাধ্যতামূলক নহয় যিসকল ছাত্ৰছাত্ৰী ক্লাছ ৱানৰ পৰা নাইনলৈকে পঢ়ি আছে সেইসকল ছাত্ৰছাত্ৰীৰ বাবে বাধ্যতামূলক নহয় বছৰেকীয়া পৰীক্ষা অৱশ্যে কোনো যদি বিদ্যালয়ে পাতিব বিচাৰে তেনে সেইসকল বিদ্যালয়ে সেইসমূহ বিদ্যালয়ে ছাত্ৰছাত্ৰীসকলৰ মাৰ্চ মাহতে পাতিব পাৰে বুলি জনাইছে অসমৰ শিক্ষা বিভাগৰ তৰফৰ পৰা লগতে কৈছে কোভিডৰ সংক্ৰমণৰ বাবে পাঠদান বন্ধ হৈ পৰা শৈক্ষিক প্ৰতিষ্ঠানসমূহৰ শিক্ষাৰ্থীসকলে যাতে শৈক্ষিক বৰ্ষটোৰ লোকচান নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে বছৰেকীয়া পৰীক্ষাত অৱতীৰ্ণ নহ'লেও পৰৱৰ্তী শ্ৰেণীলৈ শিক্ষাৰ্থীসকলক উন্নত কৰাৰ লগতে বিদ্যালয়সমূহে অহা 1 এপ্ৰিলৰ পৰা নতুন শিক্ষাবৰ্ষৰ পাঠদান আৰু অন্যান্য কাম কাজ আৰম্ভ কৰিব বুলি জনাইছে এক জাননীযোগে কৈছে যে ছাত্ৰছাত্ৰীসকলৰ পাছ কৰাই দিয়াৰ এটাই উদ্দেশ্য যে যেতিয়া লকডাউন দিয়া আছিল বহুতো ছাত্ৰছাত্ৰী ক্লাছ হোৱা নাছিল ক্লাছ ৱানৰ পৰা 9লৈকে ছাত্ৰছাত্ৰীসকলক কোনো ক্লাছ হোৱা নাছিল সেইবাবে ছাত্ৰছাত্ৰীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি 1 এপ্ৰিলৰ পৰা নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব সেইসকল ছাত্ৰছাত্ৰীৰ বছৰীয়া যিটো পৰীক্ষা হ'ব লাগে সেই পৰীক্ষাত যদি কোনো ছাত্ৰছাত্ৰীয়ে ফেইল কৰে বা পৰীক্ষা নিদিয়ে তেনেহ'লে পৰৱৰ্তী যিটো ক্লাছ আছে সেইসকল ছাত্ৰছাত্ৰীয়ে অৱতীৰ্ণ অৰ্থাৎ উত্তীৰ্ণ কৰাই দিয়া হ'ব বিনা পৰীক্ষাতে শিক্ষা বিভাগৰ এই নিৰ্দেশনা ৰাজ্যৰ ব্যক্তিগত শিক্ষানুষ্ঠানসমূহৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব বুলি উল্লেখ কৰা হৈছে উল্লেখযোগ্য যে প্ৰাথমিক পৰ্যায় আৰু মাধ্যমিক পৰ্যায়ৰ নৱম শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত কৰাক লৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষসমূহৰ মাজত বিভ্ৰান্তি সৃষ্টি হৈছিল লকডাউনৰ 1 মাৰ্চৰ পৰা যোৱা নৱেম্বৰ পৰ্যন্ত ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ পৰিছিল পৰৱৰ্তী সময়ত অনলাইন যোগে পাঠদান আৰম্ভ কৰা হৈছিল যদিও সুবিধাৰ অভাৱত বহু শিক্ষাৰ্থীয়ে এই অনলাইন শ্ৰেণীত পাঠদান গ্ৰহণ কৰিব পৰা নাছিল কোভিডৰ সংক্ৰমণ হ্ৰাস পোৱাৰ পিছত বিদ্যালয়সমূহত পাঠদান আৰম্ভ হয় যদিও শিক্ষাৰ্থীৰ উপস্থিতি বাধ্যতামূলক কৰা নাছিল তদুপৰি বিদ্যালয়ত অভিভাৱকৰ সন্মতি সাপেক্ষে শিক্ষাৰ্থীৰ উপস্থিত নিশ্চিত কৰা হৈছিল সেয়েহে বিদ্যালয় আৰম্ভ
সম্ভৱ হোৱাৰ পিছতো সম্পূৰ্ণৰূপে স্বাভাৱিক হোৱা নাছিল শৈক্ষিক কামকাজ। ইপিনে কোভিডৰ সংক্ৰমণে ৰাজ্যৰ শৈক্ষিক ক্ষেত্ৰত সৃষ্টি কৰা অচল অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে বিদ্যালয়সমূহৰ শৈক্ষিক বৰ্ষ 31 মাৰ্চৰ পৰা 1 এপ্ৰিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এনে বিভিন্ন দিশসমূহ পৰ্যালোচনা কৰি শিক্ষা বিভাগে প্ৰথমৰ পৰা নৱম শ্ৰেণীলৈকে বছৰেকীয়া পৰীক্ষাৰ ক্ষেত্ৰত এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে অসমৰ শিক্ষা বিভাগে। ছাত্ৰ ছাত্ৰীসকল, আজি দ্বিতীয় নম্বৰ খবৰটোৰ সৈতে আছে খুবেই এটা বেয়া খবৰ। যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ জ্যেষ্ঠ অধ্যাপকৰ বিৰুদ্ধে ছাত্ৰীয়ে আনিলে নিৰ্যাতনৰ গুৰুতৰ অভিযোগ। ছাত্ৰীক কৰা অশালীন আচৰণৰ বাবে শেহতীয়াকৈ পুনৰ চৰ্চালৈ আহিছে দেশৰ বিপৰীতে ভিতৰতে আগশাৰীৰ উচ্চ শিক্ষানুষ্ঠান যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়। বিশ্ববিদ্যালয়খনৰ এগৰাকী গৱেষক ছাত্ৰী এজন জ্যেষ্ঠ অধ্যাপকে বিৰুদ্ধে অনা এই গুৰুতৰ অভিযোগৰ পিছতে কৰ্তৃপক্ষই আৰম্ভ কৰিছে তদন্ত। মংগলবাৰে এই সন্দৰ্ভত দাখিল কৰা এখন অভিযোগ পত্ৰই তোলপাৰ লগাই যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ ভিতৰৰ ছাত্ৰাত। ইয়াত কৈছে যে বিশ্ববিদ্যালয়খনৰ এগৰাকী জ্যেষ্ঠ অধ্যাপকে এগৰাকী গৱেষক ছাত্ৰীক শাৰীৰিক নিৰ্যাতন চলোৱাৰ বহু বিস্ফোৰক অভিযোগ আছে এই পত্ৰখনত। এই অভিযোগে ইতিমধ্যে চাঞ্চল্য সৃষ্টি কৰিছে অসম কৃষি বিশ্ববিদ্যালয়খনত। বিৰাজ্যৰ পৰা আহি অসমত কৃষি বিশ্ববিদ্যালয়ত PhD কৰি থকা এগৰাকী ছাত্ৰীয়ে বিশ্ববিদ্যালয়ৰ উদয়ন শস্য বিভাগৰ জ্যেষ্ঠ বিজ্ঞানী ডক্টৰ বিজিত কুমাৰ হাউদৰ বিৰুদ্ধে আনিছে এই গুৰুতৰ অভিযোগ। গৱেষণাৰ ফিল্ড ডিজিটৰ ভিজিটৰ বাবে যোৱা সময়ত গৱেষক ছাত্ৰীগৰাকীক সুৰাপান কৰিবলৈ হেঁচা প্ৰয়োগ কৰা তথা শাৰীৰিকভাৱে নিৰ্যাতন চলোৱাক মুখ্য কৰি বহুকেইটা গুৰুতৰ অভিযোগ তুলি ছাত্ৰীগৰাকীয়ে ইতিমধ্যে বিশ্ববিদ্যালয়খনৰ পঞ্জীয়কৰ ওচৰত লিখিত অভিযোগ দাখিল কৰিছে। অভিযোগ লাভ কৰাৰ পিছতে নিৰ্দিষ্ট নিয়মৰ মাজেৰে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই অভিযোগৰ ওপৰত তদন্ত আৰম্ভ কৰিবলৈ আগবাঢ়িছে। ইণ্টাৰনেল কমপ্লেইন্স কমিটিৰ তদন্তৰ পিছতে সকলো স্পষ্ট হ'ব বুলি বিশ্ববিদ্যালয়ৰ সূত্ৰই প্ৰকাশ কৰে। ইতিমধ্যে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বিষয়টোৰ গুৰুত্ব সহকাৰে লৈছে আৰু অভিযোগ উঠা জ্যেষ্ঠ বিজ্ঞানী ডক্টৰ বিজিত কুমাৰ হাউদক নিলম্বন কৰি তদন্ত অব্যাহত ৰাখিছে। তদন্তৰ প্ৰতিবেদনৰ পিছতে সকলো কথা স্পষ্ট হ'ব। যি তৃতীয় নম্বৰ খবৰটোৰ সৈতে আছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ, কৰ্মচাৰীৰ বাবে এটা ডাঙৰ খবৰ। 1 এপ্ৰিলৰ পৰা একেৰাহে 5 ঘণ্টা কৰিব লাগিব কাম, বাঢ়িব দৰমহা। চাকৰিয়ালৰ বাবে 1 এপ্ৰিলৰ দিনটো অতি গুৰুত্বপূৰ্ণ বিবেচিত হ'ব পাৰে, কিয়নো কেন্দ্ৰীয় চৰকাৰে চাকৰিয়ালসকলৰ বাবে বিভিন্ন দিশত ডাঙৰ পৰিৱৰ্তন সাধন কৰিব পাৰে অহা 1 এপ্ৰিলৰ পৰা। চাকৰিয়ালসকলৰ গ্ৰেজুৱেটিভ, PF আৰু কাম কৰা সকল সময়ৰ ক্ষেত্ৰত ডাঙৰ পৰিৱৰ্তন অনাৰ সম্ভাৱনা আছে। আশা কৰা হৈছে যে কৰ্মচাৰীসকলৰ PF বৃদ্ধি হ'ব, কিন্তু হাতত লাভ কৰা দৰমহাৰ পৰিমাণ হ্ৰাস পাব পাৰে। ইয়াৰ উপৰিও কোম্পানীসমূহৰ বেলেঞ্চ শ্বীটবোৰতো বিভিন্ন পৰিৱৰ্তন দেখা যাব পাৰে, কিয়নো এনে পৰিৱৰ্তন সাধন কৰিব বিচাৰিছে। যত বৰ্ষত সংসদত গৃহীত 3খনকৈ মঞ্জুৰি বিল কোড অন ৱেজ বিলৰ বাবে এই পৰিৱৰ্তন সাধন হ'ব পাৰে। এই বিলসমূহ চলিত বৰ্ষৰ 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাৰ সম্ভাৱনা আছে। জানক কেনেধৰণৰ আৰু কি পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছে। কৈছে যে দৰমহালৈ আহিব পৰিৱৰ্তন চৰকাৰৰ পৰিকল্পনা অনুসৰি 1 এপ্ৰিলৰ পৰা মৌলিক বেতন, চৰকাৰী চাকৰিত মৌলিক বেতন আৰু DA মুঠ দৰমহা 50% আৰু অধিক হ'ব লাগিব। চৰকাৰে দাবী কৰিছে যে পৰিৱৰ্তনে নিয়োগকৰ্তা আৰু কৰ্মী উভয় পক্ষে উপকৃত কৰিব। কৈছে যে হ'ব পাৰে PF বৃদ্ধি, নতুন নিয়ম অনুসৰি আপোনাৰ PF বৃদ্ধি কৰা হ'ব। আনহাতে আপুনি হাতত লাভ কৰা দৰমহা আঁকৰাব মৌলিক বেতন মুঠ দৰমহাৰ 50% বা অধিক হ'ব লাগে। এই পৰিৱৰ্তনৰ পিছতে বেছিভাগ লোকৰ বেতনৰ গাঁথনিত পৰিৱৰ্তন হ'ব পাৰে। মৌলিক বেতন বৃদ্ধি আপোনাৰ PF বৃদ্ধি কৰিব, কিয়নো ই আপোনাৰ মৌলিক দৰমহাৰ ওপৰত আধাৰিত। কয় যে 12 ঘণ্টা কাম কৰাৰ প্ৰস্তাৱ, সৰ্বাধিক কামৰ সময় 12লৈ বৃদ্ধি কৰাৰ প্ৰস্তাৱ ৰখা হৈছে। ইয়াৰ উপৰি 15-30 মিনিট অতিৰিক্ত কাম অভাৰ টাইমত অন্তৰ্ভুক্ত কৰাৰ ব্যৱস্থা কৰা হৈছে। যদি 30 মিনিটকৈ কম সময়ৰ বাবে অতিৰিক্ত কাম কৰে তেন্তে ইয়াক অভাৰ টাইমত গণনা কৰা নহ'ব। তাৰপিছত কৈছে যে 5 ঘণ্টা কাম কৰাৰ পিছত আধা ঘণ্টাৰ বিৰতি, 5 ঘণ্টাতকৈ অধিক নিৰন্তৰ কাম নিষিদ্ধ কৰা হ'ব। চৰকাৰৰ মতে কৰ্মচাৰীসকলক 5 ঘণ্টা কাম কৰাৰ পিছত আধা ঘণ্টাৰ বাবে বিৰতি দিব লাগে। তাতে কয় যে অৱসৰৰ সময়ত লাভ কৰা ধনৰ পৰিমাণ বৃদ্ধি কৰা হ'ব বুলি জনাইছে। কৈছে যে PF পৰিমাণে বৃদ্ধিয়েও অসম অৱসৰৰ সময়ত লাভ কৰা ধনৰ পৰিমাণো বৃদ্ধি কৰিব। এই পৰিমাণে অৱসৰৰ পিছত কৰ্মচাৰীগৰাকীক যথেষ্ট সহায় কৰিব বুলি জনাইছে। PF আৰু গ্ৰেজুৱেটি বৃদ্ধিয়ে কোম্পানীবোৰৰ সময় বৃদ্ধি কৰিব, কিয়নো তেওঁলোকে কৰ্মচাৰীসকলৰ বাবে
পি এফত অধিক অৰিহণা যোগান ধৰিব লাগিব। বন্ধুসকল, আজিৰ শেহতীয়া খবৰ হৈছে খুবেই গুৰুত্বপূৰ্ণ খবৰ, ন্যায় নে অন্যায়, ভোট দিয়ক আৰু 7,500 টকা লৈ যাওক, নগাঁও কংগ্ৰেছৰ বাম্পাৰ অফাৰ দিছে। সমাগত বিধানসভা নিৰ্বাচন, সেই নিৰ্বাচনৰ পূৰ্বে সাধাৰণ ভোটাৰক টোপা দি ভোট আদায় কৰাৰ নিৰ্দিষ্ট পন্থা অৱলম্বন কৰিছে ৰাজনৈতিক দলৰ নেতাকৰ্মীয়ে। নিৰ্বাচনী বিধি উলংঘা কৰি নগাঁও সদৰ সমষ্টিৰ অন্তৰ্গত বিভিন্ন পঞ্চায়ত কংগ্ৰেছে বিলাইছে ন্যায় আঁচনিৰ প্ৰমাণ পত্ৰ। আজি নগাঁৱৰ তুলসী দেউৰী পঞ্চায়তত ৰাইজে ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে।